Hello everyone, আজিৰ আমাৰ এই ভিডিঅটোত আপোনালোকক দেখুৱাবলৈ ওলাইছো নতুনকৈ বিয়াত বহা দৰা কইনাৰ কেইটামান সুন্দৰ মুহূৰ্ত আৰু এই সুন্দৰ মুহূৰ্তকেইটা ভাবিলো আপোনালোককো দেখুৱাওঁ যদি ভিডিঅটো চাই ভাল পায় তেনেহলে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅটোৰ শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅটো চাই কেনে লাগিল নতুনকৈ বিয়া হোৱা দৰা কইনাৰ এই সুন্দৰ মুহূৰ্তকেইটা আপোনালোকলৈ আগবঢ়ালোঁ আহকচোন উপভোগ কৰোঁ মা হবলৈ সাজিলে